এডমিশ্যন ফ্ৰী কিতাপ ফ্ৰী আৰু তাৰ লগত কলেজত যোৱা অহা কৰিবৰ বাবে স্কুটিত তেল ভৰাবৰ বাবে মটৰ চাইকেলত তেল ভৰাবৰ বাবে কেণ্টিনত খাবৰ কাৰণে ডেইলি একশ টকা হ'ল এতিয়া হ'ল কি যে কলেজত গ'লোঁ কলেজত পঢ়িলোঁ পাছ কৰিলোঁ তাৰপিছত কি হ'ব আমাৰ অসমততো ইমান উদ্যোগো নাহে ইমান আন্দোলন কৰি থাকে উদ্যোগবিলাকো আহিব ভয় কৰে এতিয়া চাকৰি বাকৰিৰ ক্ষেত্ৰতো চৰকাৰে চিন্তা কৰিব লাগিব কিন্তু মই যদি কওঁ চবকে চাকৰি দিম সেইটোতো সত্য কথা নহয় ইলেকশ্যন আহিল বুলি মিছা কথা ক'ব নালাগে আমি চব হিচাপ নিকাচ কৰি এইবাৰ ঠিক কৰিছোঁ যে দুই হাজাৰ একৈশ চনৰ ভিতৰত বাইছৰ মাৰ্চৰ আগত তাৰমানে আজিৰ পৰা এক বছৰৰ ভিতৰত আমি এক লাখ ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দিম অসম পুলিচ হ'ল শিক্ষক হ'ল ইঞ্জিনিয়াৰ হ'ল পি ডাব্লিউ ডি হ'ল হেল্থ হ'ল কিবা হেণ্ডলুম টেক্সটাইল হ'ল আমাৰ যিমান থাৰ্টি নাইন ডিপাৰ্টমেণ্ট আছে এই ঊনচল্লিছটা ডিপাৰ্টমেণ্টত আমি এক লাখ চৰকাৰী চাকৰি এইবাৰ আমি দিম ঘোঁচোঁচটো কোনেও দিব নালাগে কংগ্ৰেছৰ দিনত অংগনবাদীটো পইচা দিব লাগিছিল আমাৰ ইয়াতেতো ঘোঁচোচৰ কথা নাই সৰু সজাই যেতিয়া এপইণ্টমেণ্ট লেটাৰ আনিব যাব মিঠাইটো আমিয়ে খুৱাই দিম আমি নাখাওঁ কিন্তু এটা কথা আছে আমাৰ ফালে কিমান নাজানো গুৱাহাটীত আজিকালি এটা বৰ বেয়া ছিষ্টেম আৰম্ভ হৈছে যে মাক বাপেকক বৃদ্ধশ্ৰমত থৈ দিয়ে হয় ন আৰু বহুত ল'ৰা ছোৱালীয়ে চাকৰি বাকৰি পোৱাৰ পিছত দেউতাক মাকক নাচায় সেইকাৰণে মোৰ এটাই কথা যে যিবিলাকে এনেকে বিনা পইচাত চাকৰি বাকৰি পাব তেওঁলোকে যাতে একো নকৰিলেও মাক বাপেকক যাতে ভাল কৰি চায় মই চব মিটিঙতে কওঁ যে ভগৱানৰ মন্দিৰততো আমি যাওঁ কালিওতো ফাকুৱা খেলিছোঁ হয়নে নহয় কিন্তু ভগৱান আমি কলিৰ যুগত দেখা পাম নেকি কলিৰ যুগততো ভগৱান দেখা নাপাওঁ বিশ্বাসহে কৰোঁ কিন্তু আমাৰ ঘৰত থকা দেউতা আৰু মায়ে হৈছে বাবা আৰু মায়ে হৈছে আমাৰ জীৱন্ত ভগৱান আমি যিটো সংস্কাৰ মোৰ ককাৰ পৰা মই পাইছিলোঁ আটাৰ পৰা পাইছিলোঁ আজি বাবাৰ পৰা মই পাইছোঁ মোৰ পৰা আমাৰ ল'ৰা ছোৱালীয়ে পাব দেউতাক মাকক সন্মান কৰা দেউতাক মাকক চোৱা চিতা কৰা আমাৰ সংস্কাৰ মানে এইবিলাকে সংস্কাৰ বেলেগ সংস্কাৰ পৃথিৱীত একো নাই যোন ল'ৰা ছোৱালীয়ে দেউতাক মাকক বুঢ়া বয়সত নাচায় সেই ল'ৰা ছোৱালীক নিজৰ ল'ৰা ছোৱালীয়েও বুঢ়া বয়সত নাচাব সেইকাৰণে এই যে ডাঙৰ ডাঙৰ মানুহৰ ঘৰৰ ল'ৰাবিলাক ফৰেনত থাকে দেউতাক মাকক বৃদ্ধশ্ৰমত থৈ দিয়ে এই বস্তুবিলাক আমাৰ অসমত নোহোৱা হ'ব লাগে সেইকাৰণে ইলেকশ্যন হ'লেও কোনোবাই বেয়া পালেও মই এই কথাবিলাক কওঁ যাতে আমাৰ অলপমান হ'লেও সমাজখন ঠান ঠিত লাগে হয়নে এতিয়া কথাটো হ'ল বিজেপি আহিলে অৰুণোদয় পাম আমি তিনি হাজাৰ টকালৈকে অৰুণোদয় বঢ়াম বন্ধন বেংকৰ লোনটো মই কিয় ঘূৰাই দিম বুলি কৈছোঁ এইটো ভোটৰ কাৰণে নহয় ভোট হ'ব নহ'ব বন্ধন বেংক নিদিলেও আপোনালোকে ভোট দিব সেইটো কোনো কথা নাই কিন্তু এই যে বন্ধনৰ ছিষ্টেমটো ছাব্বিছ পাৰ্চেণ্ট লোন মহিলাই কেতিয়াও ঘূৰাই দিব নোৱাৰে আৰু সেইখিনি ঘূৰাই দিব নোৱাৰাক লৈ এজেণ্টবিলাকে আমাৰ মা ভা ভণ্টী বাইদেউবিলাকক ইমান বেয়াকৈ কয়